রবি ধুমধাম সামাজিক জন যথাযোগনাথ কথা তাহা বৈতনী নিবাস হেহিকে নির্গুণ স্থান তৈ দেখিছে যজ্ঞ দান হৰি কুণ্ড তথাতে প্ৰকাশ যদি শুনা কৃষ্ণ কথা জন্ম বৃথা সমস্ত শাস্ত্ৰ লিখে সাৰ কৃষ্ণ কথা পঢ়ি হৰি ফুৰে কৰ্ম কৰি হিতু চিন্তে আপোনাৰ যাৰ নামে মাত তৰি হেনয় ভৱ হৰি কৰিয়া চাকিয়াত নিবাস তাংক কৰি অনাদৰ অধম বুধনৰ কৰয়ান কৰ্মত বিশ্বাস ধনিয়া তোমাৰ কাঠি পিতৈ গলে কাছ কাঠি কুশতে আচন্তে হেম হাতৰ অমৃত তেজী মৰৈছে নদী খুঞ্জি ভৈল শীতত তাৰ ৰাম সাধুই মহা সৰ্বসিদ্ধি ভকতৰ নৱনিধি মাধৱৰ অৰুণ চৰণ হৰণলৈও কটাতনিতে গৈ আয়ু পাত জয়দাবিৰে দেখা মৰণ যত হবে ঢাকা নাম ভগৱত বান্ধা মৰণ সম্পদ হৰি নাম নমৰা বিষয় ভুলে কৃষ্ণৰ কি কৰে ভুলে ভুকি উপদায় ৰাম ৰাম হৰি ৰাম ৰাম নিগোপী সুত শুনি উপৰি কি যত ক্ৰোধে ভীমকে নমাতি কেহি সময়ত দশন সুবায়া কাপে কম্পালা শৰীৰ জানতে কাটা কাটা দুষ্ট ব্ৰাহ্মণৰ শিৰ দ্ৰৌপদী বুলত ৰাখা প্ৰাণ কাটা কাটা বুলি ভীমে পাইলা সন্নিধান দেখি কৃষ্ণ বেকত লীলা চাৰিহাত ভাগৱত কন্দন দুয়ো এৰা উৎপাত হাতে দুই কুণিব দিলা চদুৰায় ভুলিলা বচন পাছে অৰ্জুন গছায় দ্ৰৌপদীৰ বচন কি মতে পৰে ৰক্ষা কোন বুদ্ধি ৰাখিবা ভীমৰ মহাকক্ষা পুৰীৰা পুৰীৰ কাটিব পূৰ্বতে তিনি কথাৰে ৰক্ষা কৰে
নমতে মিলিল শপত সখী হৰি উপায় যুধিষ্ঠিৰ ৰাজা তব জীৱ অভিপ্ৰায় মনে কুলি ধনঞ্জয়ে পাইলা উপদেশ চূড়ামণি সহিতে কাটিলা কাৰকেশ বন্ধ কাটি দেশৰকে দাইলা ঢংকা মাৰি অৰ্জুনক সাধুবাদ বুলিলা মুৰাৰী মোদমতি সৰ্বস্বক কৰিব আগ্ৰহ নিকাৰিব দেশৰ ভাগিব তাৰ গ্ৰহ দুষ্ট ব্ৰাহ্মণৰ দত এহি বিহিত জানিলা ধৰ্মৰ তত ভৈল কীত কীত সাধু সাধু বুলি প্ৰসং শিল যুধিষ্ঠিৰ কৃষ্ণ সপুৰিলা প্ৰতিজ্ঞা অৰ্জুন মহাবীৰ এহি মতে অৰ্জুনক প্ৰশংসিতে কীত যুদ্ধ যিনি পাঞ্চে ভাই হইল প্ৰীত প্ৰীত চিৰ পৰমানন্দতি ভৈৰত ভীত গোবিন্দ পুৰিলে পান্ত বৰ মনোনীত মৃত কৰ কৰি পাছে পিণ্ড যৌনাঞ্জলি থাকিলা হস্তিনাপুৰে পঞ্চু মহাবলী ওয়াসর বৃহীতান্ত শুনি কহবেৰি ভাৰত যুদ্ধ সাংগ কৰি উহদ্ৰিহি দ্বাৰকা কব যায় বেলাগি চিন্তি চক্ৰ পানী যুধিষ্ঠিৰ নিপতিত লৈলন্ত বেলানি দ্ৰৌপদী সুভদ্ৰা কুন্তি সভাগো সম্বুধি চৰিলা ৰথত ভীম অৰ্জুন সুধি কৃষ্ণৰ বিয়োগ দুখ নহয় মনে পাঞ্চু ভাই সকে শান্ত সজল নয়নে দ্ৰোণী কয় দিলালাঞ্জ কাটা যেন বাঘ কৃষ্ণ দুৰ্জন দ্বিজৰ আঁকি উঠি গৈলা ৰাগ পাঞ্চু ভাই লাগি পাঞ্চ ভূত ব্ৰহ্ম বান অৰদৰ পৰা বীৰে কৰিলা সন্ধান অপৰাৰ গৰ্ভে আছে পাতুৰ সন্ততি খানিলা গোটেক ব্ৰহ্ম অস্ততাংক প্ৰতি অপতবা পৃথিৱীক ৰিভুৱাসী পুলি আকস্মিতে পাঞ্চু ভাই দেখে মাথা তুলি অগ্নিসমালোহা পাঞ্চ ঘোটাকে দিয়াকে কৃষ্ণ ধৰি দন্ত ধনু বান পঞ্চু কিবা অস্ত গোতম প্ৰতি কৰা পৰি
বন্ধু মাধৱ প্ৰভতি হেৰাখি পাইলে মোক দূৰত মৰণে অভয় চৰণে প্ৰভু পখি হৰণে অগতিৰ গতি মোক কৰা পৰিত্ৰাণ তুমি বিনে ৰাখতা দেখে দেখো নাথৱান নাহি চিন্তা মৰো মই কিহৰে ফুটি কৰি উপৰক্ষা মাত মোৰ গৰ্ভভূতি এহি বুলি গানত কৃষ্ণৰ পাৱচুই গৰ্ভত লাগিল আখি ব্ৰহ্মাস্তৰ জুই দেখি আখে বেথে তাক নাথ দেখি কেশ গদা ধৰি উদৰত ভূয়ন্ত প্ৰৱেশ ভাগিলন্ত ব্ৰহ্মাস্ত্ৰ গদায়ে কুবাই জীয়াই লত বিহু অৱমিত দৃষ্টি চাই উন্নত সমাস কিকুল ভিলা চেতন মহাপুৰুষ কৰ্তব্যে ভৈলা দৰ্শন অগস্ত ব্ৰহ্মাতনু মহাকুমাৰ শ্যামতনু পিতবস্তে আতি চাপিষ্টাৰ তৰিত জৰিত যেন নৱঘন খণ্ড মকৰ কুণ্ডল কান্তি প্ৰকাশিত গন্ধ কণ্ঠত কৌস্তভমণি যেন নৱ সূৰ্য সাজাতো লম্বিত